হাই বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ আপোনালোক ভালে আছে, ময়ো ভালে আছোঁ। এতিয়া মই আহিছোঁ ওচৰৰ আইতা এগৰাকী এঘাৰজনীয়া, চ' মই তালৈকে আহিছোঁ। সেইফালে এঘাৰজনীয়া পতা ৰভা ঘৰ, আমি তালৈকে গৈ আছোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব দেই। চ' মই এতিয়া তালৈকে গৈ আছোঁ, আমাৰ নিয়মবোৰ দেখাম। শ্ৰীমন্ত শংকৰদেৱ সংঘ মানে এঘাৰদিনীয়া কেনেকৈ নিয়ম কৰে কিমান বাৰু দেখাম, যিহেতু কামো কৰিব লাগিব। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব একফালে। চ' আমি আহি ভিতৰ পৰাই গ'লোঁহি, ইয়াত বহি আছোঁ আৰু ইয়াত দেখিছে নাই, ইয়াত চাহ দি আছে। আমি যিহেতু আহি চাহ দিয়াতে আমি খাই থৈ আহিছোঁ চাহ, সেইকাৰণে আমি ইয়াত চাহ খোৱা নাই। ইয়াত বাকী আলহী দি আছে, এইফালে খুৰী আৰু লগৰ কেইজনী, মই। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু ইয়াত এতিয়া ভোষণ কৰিছে, তাৰো অকণমান আপোনালোকক ভিডিঅ' কৰি দেখালোঁ। প্ৰসংগ কৰাৰ পাছত ইয়াত ভাগৱত পঢ়িছে, আপোনালোকে নিশ্চয় শুনিছে। আপোনালোকৰো কেনেকুৱা নিয়মবোৰ জনাবচোন কমেণ্টত। এতিয়া আমাৰ ভাগৱত পঢ়ি আছে আৰু ভিডিঅ'লৈকে আপোনালোকক অকণমান দেখাই দিছোঁ ভিতৰৰ পৰিৱেশটো। ভিতৰত সকলো আলহী বহি আছে আৰু লগতে আমিও বহি আছোঁ, যিহেতু বাহিৰত বাঘ চলি আছে, আমি যোৱা নাই। এতিয়া প্ৰসাদ বিতৰণ কৰিব, আমি প্ৰসাদ বিতাবলৈ যাম। আৰু ভাইটিজনে অলপ ভিডিঅ' কৰি আহিছিলে, তাৰে আপোনালোককো অকণমান দেখাই দিলোঁ। তেনে বোলক বাহিৰত প্ৰসাদ বিতালৈ যাওঁ। এয়া আমাৰ বমাহঁত সকলো আই বা সমস্ত বহি আছে আৰু আমি ইয়াত প্ৰসাদ বিতৰণ কৰি আছোঁ। আৰু ভণ্টিজনে অকণমান ভিডিঅ' কৰি আহিছিলে আপোনালোকক দেখুৱাবলৈ বুলি, আৰু দেখিছিলে ইমান মানুহ আহিছে সভালৈ বুলি, আইতা সভালৈ। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। এইফালে মই প্ৰসাদ বিতাই আছোঁ আৰু এতিয়া প্ৰসাদ বিতাই শেষ কৰি আৰু সেয়া ল'ম, তাৰপৰা যিহেতু আমাৰ প্ৰসাদ বিতাই হোৱা নাই, সেইকাৰণে আইভাসকলে প্ৰসাদ খোৱা নাই, আৰু এতিয়া আমি প্ৰসাদ বিতাই সেয়া ল'ম, তাৰপৰা আইভাসকলে প্ৰসাদ খাব পাৰিব। আপোনালোকে চাই থাকিব ভিতৰটো শেষলৈকে। এতিয়া আমি ইয়াৰ সেৱা ল'বলৈ আহিছোঁ, ইয়াৰ প্ৰসাদ বিতোৱা সেৱা লৈছোঁ আমি সকলোৱে। যিহেতু আমাৰ বিলনীয়া সেৱা লোৱা হৈ গ'ল আৰু সেইকাৰণে আইভাসকলে প্ৰসাদ খালে এইফালে, আৰু বাহিৰতো আইভাস সমস্ত বহুত আছে কাৰণে আমি এতিয়া বাহিৰত প্ৰসাদ দি আছোঁ। চ' আপোনালোকে চাই থাকিব ভিডিঅ'টো। ঠিক
আমুলি কি বলে আছে ভাই ভাত থকা আইবাব সমস্ত আমাৰ প্ৰসাদ জিলাই হৈ গৈছে আৰু ভিতৰতো বহুত আছে আইবাব সমস্ত সেইকাৰণে আমাৰ আমি প্ৰসাদ গৈ ভিতৰলৈ দি দিছোঁ কাৰণ ইমানটো প্ৰসাদ দিয়াটো আমাৰ কাৰণে সম্ভৱ নহয় কাৰণ আপোনালোকে ভিডিঅ'ত দেখিছে যথেষ্ট আইবাব সমস্ত হৈছে আৰু এইটো সেইকাৰণে আমি সকলোবোৰ ভিতৰলৈ দিছোঁ এতিয়া আমি জলপান খাবলৈ আহিছোঁ যিহেতু আমাৰ 11 দিনীয়া পাতিলে সিদ্ধ নিদিয়ে জলপান দিয়ে সকলোৱে এইফালে জলপান খাই আছে মই আহিছোঁ জলপান খাবলৈ আমাৰ কালিলৈ ৰাতিপুৱা নাম কৰিহে আমাৰ সিদ্ধ দিব খাবলৈ আৰু এইফালে সকলোবোৰ বহি আছে দেখিছেনে কোনখন দেখাই দিছোঁ আপোনালোকক আমি একৰা চবচবিয়া আমি এইফালে একেবাৰে শেষত আমি চাহত লাগিছোঁ প্ৰসাদ বিদ্যালয় জলপান খালোঁ এইফালে চাহত চাহত লাগিছোঁ চ' বন্ধু বান্ধৱীসকল আমি নাম খাই আহি গ'লোঁ 11 দিনীয়া কিমান পাৰিলোঁ দেখাব নাজানো যিহেতু মই কাম কৰি থাকিলোঁ ভণ্টি এজনীয়ে অলপ অলপ ভিডিঅ' কৰি দিলে আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ আৰু যদিহে মোৰ ভিডিঅ' চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নতুন এটা ভিডিঅ' সৈতে আজিলৈ বাই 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 কৈ দিয়ক বাই বাই কৈ দিয়ক অঁ